চলি আছে বিশ্বৰ সৰ্ববৃহৎ বিনামূলীয়া টিকাকৰণ অভিযান। মেগা ভ্যাকসিনেশন অভিযানত ৰাইজৰ অভূতপূৰ্ব সহাৰি দেখা গৈছে। ৰাজ্যৰ প্ৰতিটো প্ৰান্তত ভ্যাকসিনেশন সেন্টারত হিলদল ভাঙি উলাই আহিছে লোকসকল ভ্যাকসিন লবলৈ। দৰং জিলাতো একেই পৰিৱেশ। জিলাখনৰ মঙ্গলদৈ, চিপাঝাৰ, কলাইগাঁও, দলগাঁৱৰ ৪৪টাকৈ কেন্দ্ৰত স্থাপন কৰা হৈছে টিকাকৰণ কেন্দ্ৰ। জিলাখনৰ দৈনিক ৪-৭ হাজাৰ লোকক দিয়া হৈছে ভ্যাকসিন। দৰং জিলাৰ কেইবাটাও ভ্যাকসিনেশন সেন্টার গঢ়ি তোলাৰ লগে লগে হিল্লল ভাঙি লোকসকলে ভ্যাকসিন ল'বৰ কাৰণে ওলাই আহিছে। আৰু মই উপস্থিত আছোঁ মঙ্গলদৈ চহৰৰ নগৰবালিকা প্ৰাথমিক বিদ্যালয়। এখন বিদ্যালয় দেখিবলৈ পোৱা গৈছে পুৱাৰে পৰা যথেষ্ট লোকে ভিৰ কৰিছে আৰু দেখিবলৈ পোৱা গৈছে সকলোৱে ভ্যাকসিন ল'বৰ কাৰণে আহিছে। যিহেতু দৰং জিলাত মেগা ভ্যাকসিনেশনৰ অভিযান অব্যাহত আছে দৰং জিলাতো। আৰু দৰং জিলাত যদি আমি কওঁ, জিলাখনৰ এতিয়ালৈকে প্ৰায় ১,৭০,০০০ লোকক ভ্যাকসিন প্ৰদান কৰা হৈছে। ইয়াৰে প্ৰায় ১,৪০,০০০ লোকক প্ৰথম ডোজ দিয়া হৈছে আৰু ছেকেণ্ড ডোজ হিচাপে ২৮,০০০ প্ৰায় ২৯,০০০ লোকক ছেকেণ্ড ডোজ দিয়া হৈছে। আৰু যেহেতু আমি এটা ভ্যাকসিনেশন সেন্টারত উপস্থিত আছো আৰু এই ভ্যাকসিনেশন সেন্টারটোত এটা মডেল ভ্যাকসিনেশন সেন্টার, যেটো ভ্যাকসিনেশন সেন্টারত ৰাতিপুৱাৰ পৰা বিভিন্ন স্থানৰ পৰা লোকসকলে ভ্যাকসিন ল'বৰ কাৰণে আহিছে। যেহেতু অসম চৰকাৰে মেগা ভ্যাকসিনেশন অভিযান অব্যাহত ৰাখিছে, এই মেগা ভ্যাকসিনেশন অভিযানত দৰং জিলাত এই ধৰণে সুন্দৰভাৱে ভ্যাকসিন প্ৰদান কৰি থকা হৈছে। ভ্যাকসিন লোৱাৰ অতি প্ৰয়োজন দৰকাৰ হৈছে। ভ্যাকসিনটো আমাৰ কাৰণে ভাল, সবৰ কাৰণে ভাল। এইকাৰণে সবকে আহ্বান জানাইছোঁ যাতে সবে আহি ভ্যাকসিনটো লয়। আৰু বিভিন্ন স্থানৰ পৰা লোকসকল আহিছে ভ্যাকসিন ল'বৰ কাৰণে। আৰু যিহেতু জিলাখনত কেইবাটাও ভ্যাকসিনেশন সেন্টাৰত ভ্যাকসিন প্ৰদান কৰি থকা হৈছে। প্ৰথমতে তেওঁলোকক ৰেজিষ্ট্ৰেশ্যন কৰা হৈছে আৰু ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছতেই ভ্যাকসিন প্ৰদান কৰি থকা হৈছে। অতি ভাল পদক্ষেপ আৰু সকলোৰ কাৰণে বৰ আহ্বান, আৰু সকলোৱে ল'ব লাগে যাতে নিজকো ৰক্ষা কৰক, আনকো ৰক্ষা হওক, আনৰ কাৰণে ৰক্ষা কৰক। সেইটোৱেই। কি ক'ব, স্বাস্থ্য বিভাগৰ লোকসকল আছে, আমি কথা পাতিম। আচলতে মেগা ভ্যাকসিনেশন কেম্প হোৱাৰ পৰা যথেষ্ট ভাল সঁহাৰি লাভ কৰিছোঁ ৰাইজৰ পৰা। ৰাতিপুৱাৰ পৰা ৰাতি ৮ বজালৈকে ভিৰ কৰিয়ে থাকে। আমি ৰাতি ৮ বজাৰ পিছতো পৰহি কাম কৰিবলগীয়া হৈছে। আৰু এৱাৰনেছ প্ৰগ্ৰামটো স্বাস্থ্য বিভাগৰ তৰফৰ পৰা বহুত ভালকৈ কৰা হৈছে। গতিকে মানুহৰ ধুনীয়া সঁহাৰি পাইছে, ভাল সঁহাৰি পাইছে। সকলো মানুহ আগবাঢ়ি আহিছে, সকলো ওলাই আহিছে, কিন্তু বহুত ভাল লাগিছে। আপোনালোকৰ স্বাস্থ্যকৰ্মী কি আহ্বান জনাব? কি কৈছে ভ্যাকসিন লোৱাৰ কাৰণে তেওঁলোকে সুৰক্ষিত থাকক, তেওঁলোকে ভালে থাকক, সেইকাৰণে ভ্যাকচিনটো দিয়া হৈছে। জিলাখনৰ প্ৰতিটো টিকাকৰণ কেন্দ্ৰত ৰাইজৰ দেখা গৈছে ব্যাপক সঁহাৰি। শেহতীয়াভাৱে দৰং জিলাৰ এই পৰ্যন্ত ১,৬৯,৩১২জন লোকক ভ্যাকচিন প্ৰদান কৰা হৈছে। ইয়াৰে ১,৪০,৩১০জন লোকক প্ৰথম পালি আৰু ২৯,০০০ লোকক দ্বিতীয় পালি ভ্যাকচিন প্ৰদান কৰিছে জিলা স্বাস্থ্য বিভাগে। এই দৃশ্য মঙ্গলদৈ নগৰ বালিকা প্ৰাথমিক বিদ্যালয়ৰ। টিকাকৰণ কেন্দ্ৰ হিচাপে স্থাপন কৰা বিদ্যালয়খনত ভ্যাকচিন ল'বলৈ শাৰী পাতিছে লোকসকলে। সকলোকে ভ্যাকচিন ল'বলৈ আহ্বান জনালে স্বাস্থ্য বিভাগৰ লোকসকলে। লোক সংগীতৰ সাধক জয়ন্ত সোণোৱাল ৰাজ্যবাসীৰ বাবে বিহু সম্ৰাট ৰূপেহে অতিকৈ চিনাকি এইগৰাকী শিল্পী। কোভিড পৃষ্ঠ পৰিৱেশে এক প্ৰকাৰ দুৰ্যোগ নমাই আনিছে একাংশ শিল্পীৰ জীৱনলৈ। দুটাকৈ বহাগ গ'ল, সাংস্কৃতিক অনুষ্ঠানৰ পৰা তেওঁলোক বাদ পৰিবলগীয়া হ'ল। বছৰটো লৈ যি উপাৰ্জন কৰে সেই উপাৰ্জনৰো তেওঁলোকে কোনো ধৰণৰ মুখ নেদেখিলে। তাৰ পিছতো এইসকল শিল্পীয়ে কিন্তু নীৰৱে তেওঁলোকে ব্যস্ত হৈ আছে নিজস্ব সৃষ্টিশীল কৰ্মত। সম্প্ৰতি তেজপুৰৰ বাসিন্দা জয়ন্ত সোণোৱালে এই সময়ছোৱাত পৰিয়ালক সময় দিয়াৰ লগতে সৃষ্টি কৰি গৈছে ইটোৰ পিছত সিটো নতুন গীত। এই সময়ছোৱা আপুনি কি দৰে অতিবাহিত কৰিছে? আসলে সময়ছোৱা বৰ দুখে অতিবাহিত কৰিছে। এনে পৰিয়ালৰ লগত থাকি ভাল লাগিছে, কিন্তু আমাৰ যিবিলাক সময় থাকে আমি বহাগ মাহ বুলি ক'লে বা এইটো সিজন এতিয়ালৈকে বিষ্ণুৰাভা দিৱসলৈ যোৱা ২০ তাৰিখলৈকে আমি বহুত অনুষ্ঠান পৰিৱেশন কৰি থাকোঁ, কিন্তু এবাৰ আজি দুটা মাহ দিন ইয়া ঘৰতে সোমাই আছোঁ আৰু পৰিয়ালক সময় দিছোঁ। ছোৱালী মোৰ এজনী, তাইৰ লগত পঢ়া শুনাত সময় দিছোঁ, অকণমান নাচত সময় দিছোঁ, আৰু মই তাৰ মাজতে কোনোবাই যদি মোক ফোন কৰে এনেকুৱা গীত এটা লাগে তাৰ সৃষ্টি কৰি আছোঁ। বা এতিয়া আমাৰ নতুন চিৰিয়েল এখন হ'ব, আমি চৰিল জমা দিয়া হ'ল, এখন আমাৰ এপ্ৰুভ হৈছে, তাৰ কাৰণে অলপ আমি ডাইৰেক্টৰৰ লগত কথা পাতি মই অকণমান ঘৰুৱা কাম কৰি আছোঁ, এইবিলাক সংগীতৰ লগত জড়িত কৰি তেনেকৈ কৰি আছোঁ। কিন্তু বৰ দুখ যে আমি যিটো কৰি খাওঁ আচলতে বছৰৰ কাৰণে সেই বস্তুটো নাইকিয়া হোৱাৰ কাৰণে দুখ লাগিছে। এনেই পৰিয়ালৰ লগত থাকি ভালেই লাগিছে। उन्नबई सनत आनुष्ठानिकभावे संगीतर जगत खोज दिया जयंत सोनोवाले कोनोदिनेई पिछले घूरी चाबलगिया हुआ नाई। ৩০০০ৰো অধিক গীত সজাই তোলা জয়ন্ত সোণোৱালৰ গীতৰ কণ্ঠ নিগৰুৱা নাই কোনে। প্ৰয়াত শিল্পী মহানন্দ মজিন্দাৰ বৰুৱা, খগেন গগৈৰ পৰা জুবিন গাৰ্গ, মন্তুমণিলৈকে প্ৰায় গৰিষ্ঠ সংখ্যক কণ্ঠশিল্পীয়েই কণ্ঠ নিগৰাইছে সোণোৱালৰ গীতত। ইয়াৰ ভিতৰত জুবিন গাৰ্গে কণ্ঠ নিগৰুৱা অধিকাংশ বিহু তথা বিহুসুৰীয়া গীত অধিক জনপ্ৰিয় আৰু সমাদৃত। বৰ্তমান শংকৰ মাধৱৰ লগতে বিষ্ণুপ্ৰিয়া আৰু শ্ৰীকৃষ্ণৰ ওপৰত ভক্তিমূলক গীতৰ কামত তেজপুৰৰ ঘৰখনত ব্যস্ত থকা শিল্পীগৰাকীয়ে প্ৰকাশ কৰিলে নতুন প্ৰজেক্টৰ কথা। নতুন সৃষ্টিশীল কি কামত জড়িত হৈছে? এতিয়া নতুন সৃষ্টিশীল মানে আমি প্ৰধানকৈ এতিয়া মই পবিত্ৰ ভাদ মাহৰ কাৰণে মোক তিনিজন চাৰিজনে কৈ আছে যে মোক দিহানাম, টোকাৰী গীত বা ভক্তিমূলক গীত লাগে বুলি কৈছে। সেয়ে তাৰে সৃষ্টি কৰি আছোঁ, কিন্তু সম্পূৰ্ণ কৰিব পৰা নাই। তাৰ গোটেই হেৰিটো বনাই থৈছোঁ কি ধৰণে লাগে, আৰু তেখেতলোকে কৈছে যে আপুনি জুলাই মাহতে কৰিব লাগিব, কাৰণ জুলাই অক্টোবৰ মাহত আমাৰ পবিত্ৰ ভাদ মাহ পৰে অসমীয়া মানুহৰ। সেই ভাদ মাহত ৰিলিজ হোৱাকৈ মই এটা শংকৰদেৱৰ ওপৰত আৰু শংকৰদেৱ মাধৱদেৱৰ ওপৰত আমি এজনে মোক কথা দিছে যে উঠা বাপু বুলি মাধৱদেৱক শংকৰদেৱে কয়, তাৰ ওপৰত মানে মোক এটা গীত লিখিব কৈছে, ভক্তিমূলক গীত। কিন্তু সেইটো কষ্ট হৈছে, কেনেকৈ দুইজন মিলন হৈছিলে, সেই মিলন উঠা বাপু কেনেকৈ হ'ল সেই ওপৰত মই অকণমান অধ্যয়ন কৰি আছোঁ। আচলতে এইটোকে কৰি আছোঁ। আৰু এটা কৈছে মোক বিষ্ণুপ্ৰিয়া, শ্ৰীকৃষ্ণ বিষ্ণুপ্ৰিয়া ৰূপ লৈছিলে, তাৰ ওপৰত কেনেকৈ ভকতৰে শ্ৰীহৰি তুমি বিষ্ণুপ্ৰিয়া বুলি এনেকৈ কৰিব লৈছোঁ, তাৰ কেনেকৈ খাৰু পিন্ধাই দি বিষ্ণুপ্ৰিয়া হ'ল তাৰ ওপৰত এটি গীত লিখিব কৈছে মোক। আচলতে আমাক কিছুমান মানুহে থিমটো দি দিয়ে, যে ছাবজেক্টটো দি দিয়ে, এইটোৰ ওপৰত মোক গীত এটা বনাই দিয়ক, বা এইটোৰ ওপৰত ভক্তিমূলক এটা বনাই দিয়ক, এইটোৰ ওপৰত টোকাৰী এটা বনাই দিয়ক, এইটোৰ ওপৰত দিহানাম এটা বনাই দিয়ক। আৰু বহুতে কয় যে মোক এইটো কি কনচেপ্ট লৈ বিহু, মোক বিহু আচলতে বহুত শিল্পীয়ে আচলতে বজাৰত এটা চলা গান লাগে বুলি কয়। মহানগৰীৰ ধাৰাপুৰস্থিত আচাৰ্য তুলসী মহাশ্ৰমণ ৰিচাৰ্চ ফাউণ্ডেশ্যনে আয়োজন কৰিছে বিনামূলীয়া টীকাকৰণ। যোৱা ২১ জুনৰ পৰা আচাৰ্য তুলসী মহাশ্ৰমণ ৰিচাৰ্চ ফাউণ্ডেশ্যনে আৰম্ভ কৰা এই বিনামূলীয়া টীকাকৰণত ধাৰাপুৰ, গৰল, ভত্তাপাৰা, কেন্দুকুছি, আজাৰাকে ধৰি বিভিন্ন অঞ্চলৰ লোকসকলে টীকাকৰণৰ সুবিধা লাভ কৰিছে। প্ৰতিদিনে প্ৰায় ২০০গৰাকী লোকক টীকাকৰণ দিয়াৰ লগতে মুঠ ১৫,০০০ লোকক টীকাকৰণ কৰাৰ প্ৰচেষ্টা হাতত লৈছে। प्रथम और द्वितीय डोज वैक्सीन उपलब्ध आछे धारापुर गरलर आचार्य तुलसी महाश्रमण रिसर्च फाउंडेशनर। एक तारिखर परा वैक्सीनेशन आरम्भ करिछु। आमी गरल आजरा अंचलर परा 12-13,000 বা 15,000 मानुक दियार आमार एकटा टार्गेट प्रोग्राम आछे। 200 मानुक डेली आमी दि आछु और आमी बेसी पाले बेसी दिबा पारी। আমি ফ্রি অফ করছি, আমি কোনো পয়সা নলওঁ। মানুহ এটা প্যারাসেমেটলও দিও আৰু এটা ফ্ৰুটিও খাবলৈ দিও, ভালকে বাও পানী চানী খোৱা সব ব্যৱস্থা ইয়াতে আছে। এতিয়ালৈ কিমান মানুহ ভ্যাকচিন দিয়া হৈছে? ইমান 820 দিলো আজিলৈ 820 সার্টিফিকেট লগতে আমি সার্টিফিকেট দিও। ইয়াৰ মানুহকেইটা হাতত যে স্মার্টফোন নাই, বহুতকেইটা মানুহ ওলাব নোৱাৰে সার্টিফিকেট, আমি ইয়াতে সার্টিফিকেট ওলাই মানুহকেইটাক দিওঁ। প্রিন্টেড আমাৰ সেকেন্ড ড'জটো ব্যৱস্থা কৰিব। হ্যাঁ, ফার্স্ট সেকেন্ড জি ড'জ সবেৰ ব্যৱস্থা আছে, সবে ইয়াতে দিয়ে আছে। এসাঁজ অন্নৰ বাবে হাহাকাৰ কৰি থকাজনক এসাঁজ অন্ন আগবঢ়োৱাৰ উদ্দেশ্যেৰে এডল যুৱকৰ মহৎ প্ৰচেষ্টা। ক্ষুধা কণ্ঠৰ মানুহে মানুহৰ বাবে শীৰ্ষক কালজয়ী গীতটোক সৰুগত কৰি ক্ষেত্ৰীৰ এডল যুৱকৰ ব্যতিক্ৰমী পদক্ষেপক সকলোৱে প্ৰশংসা কৰিছে। উল্লেখযোগ্য যে অৰ্ধ লকডাউন বা অন্য কারণতে হক দুর্যোগের সম্মুখীন হয়ে এসাঁজ অন্নর বাবে হাহাকার করে থকাজনক এসাঁজ অন্ন আগবঢ়ার উদ্দেশ্যেৰে এক বিশেষ পদক্ষেপ গ্রহণ করেছে এই যুবকর দলটোৱে। গুৱাহাটীৰ ৰাজপথৰ লগতে হাঁহ ঘৰ আৰু সৌ হেদিনা যোৱা সপ্তাহত হৈ যোৱা শুকুৰবাৰে আমাৰ নাৰেঙ্গী স্থিত আপোনাৰ চন্দ্ৰপুৰ অঞ্চলৰ গোঠাগাঁও নামৰ গাঁও এখনত বানপানীৰ কবলত পৰি গোটেই গাঁওখন মানে অনাথ হয়ে পড়েছিল। খোৱা লোৱাকে হক অলপ অন্যর কারণে আনিবলগীয়া হয়েছিল। সেই খবরটা পাই আজি আমি জাতীয়তাবাদী যুব ছাত্র পরিষদ আর অরুণোদয় সংঘর সর্জনত আমি তাতেও এপাক গিয়ে তখনক দুখর সমভাগী হবলে আমি যাবলে পদক্ষেপ হাতত লৈছো। ক্ষেত্ৰীৰ অরুণোদয় যুবক সংঘৰ উদ্যোগত জাতীয়তাবাদী যুব ছাত্র পরিষদৰ সহযোগত শনিবাৰে পুৱাৰে পৰা অনাহারে থকা লোকসকলৰ মাজত এসাঁজ অন্ন যোগান ধৰি অনাহারে থকা লোকসকলৰ মাজত হাঁহি বিৰিঙাবলৈ সক্ষম হৈছে তেওঁলোকে। ভ্ৰাম্যমান বাহনেৰে ক্ষেত্ৰীৰ পৰা মহানগৰীৰ বিভিন্ন স্থানত পদপথত থকা দুৰ্ভগীয়া লোকসকলৰ মাজত ভাত, কণী, দাইল, ভাজি, বিশুদ্ধ খোৱা পানী আদি বিতৰণৰ কাৰ্যসূচী আৰম্ভ কৰিছে যুৱকৰ দলটোৱে। অনাহারে থকাজনক এসাঁজ অন্ন দি মহানুভৱতাৰ পৰিচয় দাঙি ধৰা সংগঠন দুটাৰ সদস্যসকলক ৰাইজে শলাগ লৈছে। আমি অৰুণোদয় সংঘৰ পৰা भूखातुर मानुह जिबिलाक राजपथर ओसरत थाके बहुत माने एई एपिडेमिकर समयत बहुते बहु कष्टत आछे एखाज भात खाबले नापाय मुठी भात खाब तेओलोकर मुखले एमुठी अन्न आगबढाम बुली भाबिछु एने आमी भात सब्जी एनेके कनी सब्जी एखन एनेके आइटम लैछु तेओलोकर मुखत जदि एमुठी भात आगबढाब पारो अन्न आगबढाब पारो बहुत ईश्वरे तो देखिब आमी खेतिर पर आरम्भ करि गुवाहाटी लैके भाविसु साउ कोलके आमार जिखिनि लैछु अन्न हेखिनि किमानखनि कुलाब पारो।